ধুনীয়া আছে এইটো মোৰ সেকেন্ড পিজ্জাটো বেছি ধুনীয়া ফাৰ্স্ট টাইমতকৈ বেছি ভাল হৈছে ৱাও ধুনীয়া আছে ডাইৰেক্ট কিনা যেন লাগিছে কি বনাইছা মই বনাব লৈছো পিজ্জা বনাব ওলাইছা হোমমেড এইটো হোমমেড পনীৰ এটা মছলা এড কৰিছো নিমখ মছলা কিবা কি ল'লা এইটো সসেজ আৰু মজাৰেলা চীজ ৰেডি হৈ গ'ল ৰেডি বেটা কৰি ল'লোঁ বস্তুখিনি এতিয়া বনোৱা আৰম্ভ কৰিম ইয়াত মই ফাৰ্ষ্ট দিছোঁ চচ পিজ্জা চচ এইটো পিজ্জা ডো বনাই লৈছোঁ মই আগতে ইষ্ট দি কিনে আটা দি বনাইছা ন অঁ হেল্ডি কাৰণে ময়দা নহয়তো ময়দা নহয় ময়দা ইউজ নকৰোঁ আমি ঘৰত নানোৱে ন তাৰপিছত এতিয়া ইয়াতে দিম মই হোমমেড পনীৰ এতিয়া মই ইয়াতে এড কৰিম মজাৰেলা চীজ ইয়াতে এতিয়া দিম পিকলড অনিয়ন গাৰ্লিক চিলি এইবোৰ ভিনেগাৰত ডুবাই থৈছিলোঁ বহুত মাংস এতিয়া এড কৰিম সসেজ চিকেন সসেজ তুমি এইপিনে দিছা থৈছা ন এয়া ভিনেগাৰত দিয়া গাৰ্লিক এইবিলাক ফ্ৰিজত থোৱা হৈছে ন খাই বঢ়িয়া লাগে ধুনীয়া লাগে ইয়াতে আৰু অলপমান মাংস এড কৰিম গাইছ এয়া ধুনীয়াকৈ আটাটো মাৰি লৈছে ইষ্ট কি দিছে ৰেচিপিৰ পিছত দেখাবা ৰেচিপি এটা দি দিবা ফুল ৰেচিপি ইয়াৰ ওপৰত আৰু অলপমান পনীৰ দিম এইটো খালে হেল্ডি ঘৰত বনাই খাব লাগে ন কিনাটোতো ময়দা থাকে ন ময়দাটো এড কৰা নাই ময়দাটো খালে বহুত বেছি বেয়া এইটো খাব আটা খাব লাগে ওৱান 150 ডিগ্ৰীত দিছোঁ এইটো ৰেডি হৈ গ'ল বেটা হৈ গ'ল কাটি কিনে পিচ পিচ কৰি উলিয়াই লোৱা ধুনীয়া হৈছে আগতে বনাইছিলা বাৰু গেছত ইয়াতে এবাৰ এয়াৰফ্ৰায়াৰ ফাৰ্ষ্ট টাইম সেইটো কাৰণে চাওঁ কি হয় ভাল হ'ব লাগে ৱাও ধুনীয়া হৈছে দিনৰ পৰা মই প্ৰিপেয়াৰ কৰি আছোঁ ৰাতি বনোৱা হৈছে ৰেডি হৈ গ'ল এতিয়া নানিক দিয়া আব্বা আহিছে আব্বাক দিয়া টেষ্টি চিজ আৰু অকণমান দিব লাগিছিল বেছিকৈ ভাল হৈছে তথাপি ভাল লাগিছে খাই ধুনীয়া হৈছে এইটো মোৰ সেকেন্ড পিজ্জাটো বেছি ফাৰ্স্ট ধুনীয়া টাইমতকৈ বেছি ভাল হৈছে পাৰফেক্ট হৈছে পুৰা এইটো অকণমান এইটো ফুলিছেও ন এতিয়া ধুনীয়া হৈছে চব্জিটো নিজৰ মন পচন্দৰ দিব পাৰি কেপচিকাম হ'ব লাগিছিলে নাই নহয় কেপচিকাম দিলেও ভাল লাগিলে হয় আজি নাই ধুনীয়া হৈছে তথাপি ৱাও ধুনীয়া হৈছে ডাইৰেক্ট কিনা যেন লাগিছে হয়নে মজা এনেকুৱা বনাই খাব লাগে ফ্ৰেণ্ডছ জনাব ভিডিঅ'টো কেনেকুৱা লাগিছে বহুত মেহনত কৰি কিনা যে বনাইছে কিন্তু এতিয়া হৈ গ'ল ৰেডি ধুনীয়া হৈছে ধুনীয়া হৈছে
পুৰা গৰম আছে ন গৰম গৰম খাব লাগে ধুনীয়া হৈছে টেষ্টি হৈছে কেনেকুৱা লাগিছে ভিডিঅ'টো জনাব এনেকুৱা ঘৰত বনাই খাব লাগে হোমমেড পিজ্জা